নমস্কাৰ, আজি হৈছে 17 ফেব্ৰুৱাৰী বৃহস্পতিবাৰ। লৈ আহিছোঁ আজিৰ দিনটোৰ ৰাশিফল। প্ৰথমে আহিছোঁ মেষ ৰাশিলৈ। গৰ্ভৱতী মহিলা অতিৰিক্ত সাৱধান হোৱাটো ভাল। বেপাৰ বাণিজ্যত আজি বিশেষ লাভান্বিত হোৱাৰ সম্ভাৱনা আছে। আজিৰ দিনটোত আপুনি নিজৰ ব্যৱসায়ক এক উচ্চ স্তৰ প্ৰদান কৰিব পাৰে। সন্ধিয়াৰ সময়ত সামাজিক গতিবিধি তাতকৈ বহুত ভাল হ'ব যেনেকুৱা আপুনি আশা কৰিছিল। অলপ ভালকৈ তথা সাৱধানেৰে, কাৰণ আপোনাৰ প্ৰিয়জন আপোনাক অধিক প্ৰশংসাৰে নিয়ন্ত্ৰণ কৰিব চেষ্টা কৰিব, যেনে মই তোমাক এৰি এই পৃথিৱীখনত আন কাৰোৰে লগত থাকিব নোৱাৰিম। কৰ্মক্ষেত্ৰত প্ৰেম কৰাৰ পৰা বিৰত থাকক, নহ'লে আপোনাৰ বদনাম হ'ব পাৰে। যদি আপুনি কাৰোবাৰ লগত জড়িত হ'ব বিচাৰে, তেন্তে অফিচৰ পৰা দূৰ হৈ তেওঁৰ লগত পাতিব পাৰে। এই ৰাশিৰ জাতকসকল আজি লোকক লগ কৰাতকৈ অকলে সময় অতিবাহিত কৰি বেছি ভাল পাব। আজি খালী সময়ত ঘৰ চাফা কৰি ব্যতীত কৰিব পাৰে। আপুনি অনুভৱ কৰিব যে বিয়াৰ সময়ত কৰা সকলো প্ৰতিশ্ৰুতি সঁচা হয়। আপোনাৰ জীৱনৰ লগৰীয়ে আপোনাৰ প্ৰকৃত প্ৰেয়সী। প্ৰতিকাৰ হিচাপে কেৰিয়াৰত ভাল ফলাফল পাবৰ বাবে কেতুৰ 12 নামৰ জাপ কৰক। এইবাৰ আহিছোঁ বৃষ ৰাশিলৈ। আপোনাৰ কাজিয়াখোৰ স্বভাৱে আপোনাৰ শত্ৰু তালিকাখন দীঘলে কৰিব। কাকো নিজৰ ওপৰত ইমান অধিকাৰ নিদিব যে তেখেতে আপোনাক দুখ দিব পাৰে, যাৰ বাবে আপুনি পস্তাবলগীয়া হ'ব পাৰে। আপোনাৰ ধন আপোনাৰ সঠিক সময়ত তেতিয়াই সহায় কৰিব যেতিয়া আপুনি অযথা খৰচ কৰাত নিজক বাধা প্ৰদান কৰিব পাৰিব, আৰু এই কথাটো আপুনি আজিয়ে উপলব্ধি কৰিব পাৰিব। কোনোবা আপোনাৰ লগত কথা বতৰা কমি যোৱাৰ বাবে আপুনি মনত বহুত দুখ পাব পাৰে। আজি হঠাৎ কাৰোবাৰ লগত ৰোমান্টিক সাক্ষাৎকাৰ হ'ব পাৰে। বিশেষ আৰু বিখ্যাত ব্যক্তিৰ লগত কথা পাতি থাকোঁতে নিজৰ চকু মগজু খুলি ৰাখক। হ'ব পাৰে যে আপোনাৰ কিবা কামত এই চিন্তাসমূহ আহিব পাৰে। এই ৰাশিৰ লোকসকল বহুত কৌতূহলদীপক হয়। কেতিয়াবা এইসকল লোক মানুহৰ মাজত থাকি ভাল পায় আৰু কেতিয়াবা অকলে থাকিও ভাল পায়। যদিও অকলে সময় অতিবাহিত কৰা কঠিন, তথাপি আজি অলপ সময় অকলে থাকিলে আপোনাৰ ভাল লাগি থাকিব। জীৱন লগৰীৰ পূৰ্ণ সহযোগ নোপোৱাৰ বাবে আপুনি আজি নিৰাশ হৈ পৰিব পাৰে। প্ৰতিকাৰ হিচাপে কেঁচা কয়লা সন্ধিয়া সময়ত পানীত প্ৰবাহিত কৰিলে স্বাস্থ্যৰ ওপৰত ভাল প্ৰভাৱ পৰিব। এইবাৰ আছোঁ মিথুন ৰাশিলৈ। আজি আপোনাৰ স্বাস্থ্য ভালে থকাৰ পূৰ্ণ সম্ভাৱনা আছে। আপোনাৰ ভাল স্বাস্থ্যৰ বাবে আজি আপোনাৰ বন্ধুসকলৰ লগত খেলিব যোৱাৰ পৰিকল্পনা বনাব পাৰে। নিৱেশ কৰাটো বহুতবাৰ লাভদায়ক বুলি প্ৰমাণিত হয়। আজি আপুনি এই কথাটো বুজি পাব, কাৰণ বহুত পুৰণি নিৱেশৰ পৰা আজি আপোনাৰ লাভ হ'ব পাৰে। আপোনাৰ সন্তানৰ বাবে কিছু বিশেষ যোজনা বনাওক। সুনিশ্চিত কৰক যে আপোনাৰ যোজনা যথাৰ্থ ব্যাধি হয় আৰু সিহঁতক যাতে আপুনি বাস্তৱত ৰূপায়ণ কৰিব পাৰে। আহিব লগা সময়ত এই উপহাৰৰ বাবে আপোনাক সদায় মনত ৰাখিব। আপোনাৰ জন্মই আপোনাৰ প্ৰিয়জনৰ বাবে এই পৃথিৱীখন থকাৰ বাবে সক্ষম কৰি তোলে। বহুত দিনৰ পৰা পৰি থকা ব্যৱসায়িক যোজনা আৰম্ভ হ'ব। আজি আপুনি নিজৰ মানুহৰ পৰা আঁতৰি ক'ৰবাত নিৰলৈ গৈ থকাৰ পচন্দ কৰিব, ফলস্বৰূপে মনত শান্তি প্ৰাপ্ত হ'ব। জীৱন লগৰ লগত আজিৰ সন্ধিয়া সঁচাকৈয়ে কিবা এটা বিশেষ হ'বলৈ গৈ আছে। প্ৰতিকাৰ হিচাপে গংগাজল ঘৰত ছটিয়াই থাকিলে ঘৰত ভাল পৰিৱেশ এটা অনবৰতে থাকিব। কৰ্কট ৰাশিৰ ৰাশিফল। আপোনাৰ দয়াবান প্ৰকৃতি আপোনাৰ এক আশীৰ্বাদ ৰূপে প্ৰকাশ পাব, কাৰণ এই আশীৰ্বাদে আপোনাক সন্দেহ, অনৈতিকতা, লোভ আৰু হিংসা আদি বেয়া শক্তিৰ পৰা বচাই ৰাখিব। কাৰোবাক কথা দিয়াৰ সময়ত আৰু বিত্তীয় লেনদেন কৰাৰ সময়ত সাৱধানে থাকক। সমস্যাসমূহক মগজু পৰাই দলিয়াই পেলাই দিয়ক আৰু ঘৰৰ সদস্য আৰু বন্ধুৰ মাজত নিজৰ স্থিতি সুধৰাবৰ বাবে চিন্তা কৰক। ৰোমাঞ্চৰ বাবে আগবঢ়োৱা পদক্ষেপ কামত নাহিবও পাৰে। আপোনাৰ তাত বহুত কিবা কিবি আহৰণ কৰাৰ ক্ষমতা আছে, এইবাবে আপোনাৰ বাটত অহা সকলো সুযোগৰ ভাল ব্যৱহাৰ কৰক। জীৱনৰ আনন্দ ল'বৰ বাবে আপুনি আপোনাৰ বন্ধুসকলক সময় দিব লাগে। যদি আপুনি সমাজৰ পৰা দূৰ হৈ থাকে, তেন্তে আৱশ্যকীয় সময়ত আপোনাক কোনো সহায় নকৰিব। দীঘলীয়া সময়ৰ পৰা চলি থকা কাম কাজৰ হেঁচা আপোনাৰ বৈবাহিক জীৱনত জটিলতাৰ সৃষ্টি কৰিব পাৰে, কিন্তু আজি সকলো জটিলতা তথা সমস্যা দূৰ হৈ যাব। প্ৰতিকাৰ হিচাপে শৰীৰত সোণ পৰিধান কৰাটো আৰ্থিক পক্ষৰ বাবে অতিকৈ শুভ। সিংহ ৰাশিৰ ৰাশিফল। বয়স্ক লোকসকলে নিজৰ স্বাস্থ্যৰ যতন লোৱাটো উচিত। সেইবোৰ বিনিয়োগ যোজনা যি আপোনাক অনবৰতে আকৰ্ষিত কৰি আছে, সেইবোৰ বিষয়ত গভীৰভাৱে জনাৰ চেষ্টা কৰক আৰু যিকোনো পদক্ষেপ লোৱাৰ আগত বিশেষজ্ঞৰ পৰামৰ্শ নিশ্চয় লওক। ঘৰত কাকো যাতে আপুনি দুখ নিদিয়ে, তাৰ প্ৰতি আজি আপুনি অলপ সচেতন থাকক আৰু আপোনাৰ পৰিয়ালৰ প্ৰযোজক হিচাপে নিজকে ঢাল খুৱাওক।
প্ৰেমৰ দিশেৰে আজিৰ দিনটো আপোনাৰ বাবে ভাল দিন হ'ব, লগতে আনন্দৰে ভৰপূৰ হ'ব। যিকোনো খৰচী কামত বা যোজনাত হাত দিয়াৰ আগতে ভালকৈ চিন্তা চৰ্চা কৰি লওক। সামাজিক আৰু ধাৰ্মিক অনুষ্ঠানৰ বাবে আজি এক বহুত শুভ দিন। আজি আপুনি অনুভৱ কৰিব যে আপোনাৰ জীৱনসংগী আপোনাৰ চিৰন্তনৰ লগৰী আৰু তেখেতে আপোনাৰ একমাত্ৰ লগৰী। প্ৰতিকাৰ হিচাপে প্ৰতিবন্ধী লোকসকলক সেৱা আৰু সহায় কৰিলে স্বাস্থ্য ভাল হ'ব। কন্যা ৰাশিৰ ৰাশিফল। নিজকে সদায় উৎসাহী কৰাই ৰাখিবৰ বাবে নিজৰ কল্পনাসমূহ ধুনীয়া আৰু উৎসাহী ছবি বনাই ৰাখক। আৰ্থিক দিশত ভাল চলি থকাৰ বাবে আপুনি জৰুৰী বস্তুবোৰ কিনাত সহজ হ'ব। বন্ধু আৰু পৰিয়ালবৰ্গৰ লগত ধুনীয়া আৰু ভাল সময় অতিবাহিত হ'ব। বিবাহ প্ৰস্তাৱৰ বাবে এই ভাল সময় কাৰণ আপোনাৰ প্ৰেম জীৱন ভৰাই যাত্ৰালৈ সলনি হ'ব পাৰে। আপোনাৰ সহকৰ্মী আৰু তলতীয়া কৰ্মচাৰী আজি আপোনাক বহুত চিন্তাজনিত কাৰণ দিব পাৰে। আজি আপুনি নতুন চিন্তাধাৰাৰে পৰিপূৰ্ণ হ'ব আৰু যি কামেই কৰিবৰ বাবে পচন্দ কৰিব তাতে আপুনি প্ৰয়োজনতকৈ অধিক লাভ পাব। আজি আপুনি নিজৰ জীৱনৰ এক গুৰুত্বপূৰ্ণ সন্ধিয়া আপোনাৰ জীৱনসংগীৰ লগত অতিবাহিত কৰিব। প্ৰতিকাৰ হিচাপে দুখীয়া অথবা অৰ্থনৈতিকভাৱে পিছপৰা কন্যাবোৰক সিহঁতৰ বিয়াৰ দিনা বিভিন্ন উপায়েৰে সহায় সহযোগ কৰক, যেনে লাগতিয়াল বস্ত্ৰ আৰু ধন ইত্যাদি সামৰ্থ্য অনুযায়ী আগবঢ়াওক। এইবোৰ কামে আপোনাৰ কৰ্মজীৱনত ভাল প্ৰভাৱ পেলাব। তুলা ৰাশিৰ ৰাশিফল। আজি আপোনাৰ মাজত বেছ সক্ৰিয়তা দেখা যাব। আপোনাৰ স্বাস্থ্য আজি আপোনাক পূৰ্ণ সমৰ্থন দিব। অংশীদাৰী ব্যৱসায়সমূহত বিনিয়োগ কৰাৰ পৰা দূৰত থাকক আৰু বেছি চোকা লোক থকা আৰ্থিক যোজনাসমূহৰ পৰা নিৱেশ কৰাৰ পৰা দূৰত থাকক। ঘৰুৱা জীৱন সুখী আৰু সন্তুষ্টিৰে ভৰা হ'ব। আপোনাৰ গভীৰ প্ৰেম আপোনাৰ প্ৰিয়জনৰ কাৰণে এক অমূল্য বস্তু হ'ব। অফিচত আপোনাৰ সন্মুখত নতুন সমস্যা আহিব, বিশেষকৈ যদি আপুনি কূটনীতি ব্যৱহাৰ কৰি বস্তুসমূহ সমাধান নকৰে। দিনৰ আৰম্ভণি যিমানে ক্লান্তিকৰ নহওক কেলেই যেনেকৈ দিন আগবাঢ়ি থাকিব তেনেকৈ আপোনাৰ ভাল ফল প্ৰাপ্ত হৈ থাকিব। দিনৰ অন্তত আপুনি নিজৰ বাবে সময় পাব আৰু আপুনি কোনো ঘনিষ্ঠক লগ কৰি এই সময়ৰ সদ্ব্যৱহাৰ কৰিব পাৰে। আপোনাৰ জীৱনসংগী আজি আপোনাৰ বাবে কিছু বিশেষ কৰিব পাৰে। প্ৰতিকাৰ হিচাপে বগা চন্দনৰ তিলক কপালত শৰাই লগালে আৰ্থিক স্থিতি সবল হ'ব। বৃশ্চিক ৰাশিৰ ৰাশিফল। ৰক্তচাপ থকা ৰোগীবোৰে অনুগ্ৰহ কৰি নিজৰ যত্ন লোৱা আৰম্ভ কৰক আৰু আপুনি ঔষধ গ্ৰহণ কৰাৰ আৱশ্যকতা আছে আৰু আপুনি ৰেড ৱাইন গ্ৰহণ কৰিলেও বহুত আৰাম পাব। লগতে আপোনাৰ কলেষ্ট্ৰলো নিয়ন্ত্ৰণত ৰখাৰ চেষ্টা কৰক, এনেকুৱা কৰাটো আপোনাৰ বাবে অধিক লাভদায়ক বুলি পৰিগণিত হ'ব। আজি আপুনি মাটি, ৰিয়েল এষ্টেট অথবা সাংস্কৃতিক প্ৰযোজনাসমূহত ধ্যান কেন্দ্ৰিত কৰাৰ প্ৰয়োজন আছে। আপুনি আপোনাৰ পৰিয়ালৰ লগত সকলো কথাতে সহমত নহ'বও পাৰে, অৱশ্যে আপোনাক তেখেতসকলৰ অভিজ্ঞতাৰ পৰা শিকিব চেষ্টা কৰিব লাগে। আজি আপুনি চাৰিওফালে প্ৰেম আৰু প্ৰেমে বিলাই ফুৰিব। অফিচৰ ৰাজনীতি অথবা যিকোনো বিবাদত আপুনি আজি ৰাজত্ব কৰিব। দৰকাৰী কামক সময় নিদিয়া আৰু অদৰকাৰী কামত সময় অপচয় কৰা আজি আপোনাৰ বাবে ঘাতক প্ৰমাণিত হ'ব পাৰে। আপোনাৰ জীৱনসংগী আজি শক্তি আৰু প্ৰেমেৰে ভৰপূৰ হ'ব। প্ৰতিকাৰ হিচাপে গাখীৰ, দৈ, ঘিউ, কৰ্পূৰ, বগা সুগন্ধিত ফুল দান কৰিলে স্বাস্থ্যৰ পক্ষে খুবেই ভাল হ'ব। ধনুৰাশিৰ ৰাশিফল। কৰ্মক্ষেত্ৰত বলিষ্ঠজনৰ কামৰ হেঁচা আৰু ঘৰত চলি থকা অশান্তিৰ বাবে আপোনাৰ মানসিক অশান্তি হ'ব পাৰে, যাৰ ফলত আপোনাৰ একাগ্ৰতা ভংগ হ'ব পাৰে। আজি আপুনি কোনোবা এটা নতুন আৰ্থিক যোজনাৰ লগত পৰিচিত হ'ব আৰু কোনোবা নিৰ্ণয় কৰাৰ আগত ভাল আৰু বেয়াসমূহৰ বিশেষ গুৰুত্ব আৰোপ কৰক। পাৰিবাৰিক সদস্যসমূহৰ মাজত মতভেদ শেষ কৰি আপুনি আপোনাৰ উদ্দেশ্যসমূহ পূৰণ কৰাত সহজ হ'ব। আজি আপোনাৰ প্ৰেমৰ উত্তৰ প্ৰেম আৰু ৰোমাঞ্চৰ জৰিয়তে লাভ কৰিব। অফিচত আপুনি কিবা এনেকুৱা কাম পাব পাৰে যি আপোনাৰ আগৰে পৰা কৰিব বিচাৰি আছিল। আজি আপুনি জীৱনসংগীক লৈ ফুৰাব যোৱাৰ পৰিকল্পনা কৰিব কিন্তু তেখেতৰ গা বেয়া হোৱাৰ বাবে আপোনালোক যাব নোৱাৰিব। আজিৰ দিন হ'ল উন্মাদ হৈ যোৱাৰ, কাৰণ আপুনি প্ৰিয়জনৰ লগত প্ৰেমৰ উচ্চতা অনুভৱ কৰিব। প্ৰতিকাৰ হিচাপে কিন্নৰবোৰক কেতিয়াও অপমান কৰিব নালাগে আৰু যথাকথিতভাৱে ইহঁতক দান কৰিলে আৰ্থিক স্থিতি সবল হ'ব। এইবাৰ আছো মকৰ। প্ৰকৃতিয়ে আপোনাক চোকা মগজু আৰু আত্মবিশ্বাস দিছে, ইয়াৰ আপুনি পুনৰ ব্যৱহাৰ কৰক। আজি কোনো বিপৰীত লিংগৰ সহায়ৰ জৰিয়তে আপোনাৰ ব্যৱসায় অথবা চাকৰিত আৰ্থিক লাভ হোৱাৰ সম্ভাৱনা আছে। আজি আপুনি উৰ্জা দি ভৰপূৰ থাকিব, লগতে জীৱনদামী আৰু শক্তিৰে ভৰা ব্যৱহাৰে আপোনাৰ ওচৰে পাজৰে থকা লোকসকলকো সুখী কৰি তুলিব। আজি প্ৰিয়জনৰ লগত দূৰ হোৱাৰ বাবে দুখে আপোনাক আহত কৰি দিব। আপুনি এক গুৰুত্বপূৰ্ণ পদবীত থাকি পৰিকল্পনাসমূহ বাস্তৱত ৰূপায়িত কৰিব যি মানুহবোৰক প্ৰভাৱিত কৰিব। অফিচ যোৱাৰ পিছতে আপুনি আজি ঘৰ সোনকালে যোৱাৰ পৰিকল্পনা কৰিব পাৰে।
ঘর হওয়ার পিছত আপনি সিনেমা চাব বা পার্কত পরিয়ালের লোকের ফুরব যাব পারে। আপনি নিজের বৈবাহিক জীবন নিরাশাজনক বলে অনুভব করব পারে। সেয়ে সময় থাকতে কিনা নতুনত্ব আনব চেষ্টা করব। প্রতিকার হিসাবে প্রেম জীবনের স্থিতি অটুট রাখবর গা ধোয়া পানিত রঙা রঙের চন্দন মিহলাই লোক কুম্ভ রাশি রাখি হল নিজের উপর লক্ষ্য রাখব আর প্রয়োজনতক বেশি আহার গ্রহণ করব। সেই বিনিয়োগ যোজনা যে আপনার অনবরতা আকর্ষিত করেছে সেই বিষয়ে গভীরভাবে জানার চেষ্টা করব আর যিকো পদক্ষেপ হওয়ার আগত বিশেষজ্ঞর পরামর্শ নিশ্চয় লোক। আলহীর আনন্দ করার আজ এক ভাল দিন। আপনার আত্মীয়র কিছু বিশেষ করার যোজনা করব ইয়ারে সিহতে আপনার প্রশংসা করব। প্রেম ঈশ্বরক উপাসনা করার দরে প্রবৃত্ত হয়। সে এই প্রেমে আপনার ধর্ম তথা আধ্যাত্মিকতার দিকে লই যাব পারে। আজি আপনি বেলেগ দিনের তুলনাত আপনার লক্ষ্য কিছু উচ্চ স্তর রাখব পড়ি। যদি পরিণাম আপনার আশা করা ধরনের নাহে তাতে হতাশ নহব। পরিয়ালের প্রয়োজন পূর করতে কেতিয়া নিজের সময় উলিয়াত টান হয়ে পড়ে। কিন্তু আজি আপনি সকলোরেপরা দূর হয়ে নিজের অল্প সময় উলিয়াব পড়ব। আপনার বৈবাহিক জীবন ইয়াতক অধিক রঙিন কেতিয়াও নাছিল। প্রতিকার হিসাবে নীলা রঙের কাপড়ত সাতটা মাটিমাহর দালি সাতটা জালুক গুটি আর একটা কেঁচা কয়লা বান্ধি লো কোনোবা এরাবাড়ীত পুঁতি থাকলে আপনার আর্থিক অবস্থাটি মনোভূতভাবে সফল হব। এবার আসুন দিন রাখি লো অন্যর ইচ্ছার আপনার ইচ্ছা মনত রাখবলক হয়ে গন্ডগোলের সৃষ্টি হব পারে আর সেই কাম করব যি কাম করলে আপনি শান্তি লাভ করব। আজি কারো সহায় অবিহনে অর্ধগতার আপনি সক্ষম হব। যদি কথা বতরা আপনার মতে নহয় তেনে খমতে আপনি কঠোর একটা কথা কই দিব পারে আর যাক লো আপনি পিছত পরিত্যাগ করবলিয়া হব পারে। এইভাবে ভাবি চিন্তি কথা কোয়া শিক্ষক কারোবার হস্তক্ষেপর আপনার সম্বন্ধ দূরত্ব বাড়ি যাব পারে। কম সময়ের পাঠ্যক্রম এটা ভর্তি হয়ে লোক আর নিজের দক্ষতার বৃদ্ধি করব। এই রাশির লোক আজি নিজকে বুঝি পো দরকার। যদি আপনার অনুভব হয় যে এই পৃথিবীর ভিড়ের মাজ আপনি হেরাই গেছে তেন্তে নিজের সময় উলিয়াও আর নিজের ব্যক্তিত্ব মূল্যায়ন করব। আজি আপনার জীবনসঙ্গী আপনার তখেতর লক্ষ্যরূপ দেখাব পারে। প্রতিকার হিসাবে পরিয়ালত সুখ শান্তি বৃদ্ধির ঘরের পর্দাসমূহত বৌগা অথবা ক্রিম রঙ কাপড় লোক